এম কিষাণ আর যিসমূহ কৃষক আছে তেওঁলোকৰ বেংক একাউণ্টত সোমাই গল 10,000 কৈ টকা, 6,000 প্লাছ 4,000 টোটেল আপোনালোকৰ বেংক একাউণ্টত 10,000 কৈ টকা ট্ৰেন্সফাৰ কৰি দিলে কেন্দ্ৰীয় চৰকাৰে। লগত 13 নম্বৰ ইনষ্টলমেণ্টৰ টকা লাভ কৰা সকলৰ কাৰণে ভাল খবৰ আহিছে। পৰৱৰ্তী 14 নম্বৰ ইনষ্টলমেণ্টৰ টকা অতি সোনকালে সোমাই যাব। যিসকল অংগনবাদী কৰ্মী নাইবা আশা কৰ্মী আছে তেওঁলোকৰ কাৰণে ভাল খবৰ আহিছে। তেওঁলোকৰ দৰমহা বৃদ্ধি কৰিব অসম চৰকাৰে, কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ একেলগে জানিব পাৰিব। লগতে ৰাজ্যৰ শিক্ষা বিভাগৰ তৰফৰ পৰা এখন ডাঙৰ খবৰ আহিছে। লগতে কেইবাটাও ৰাজনৈতিক আৰু অৰাজনৈতিক গুৰুত্বপূৰ্ণ খবৰ আহিছে। একেলগে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ সৈতে জানিব পাৰিব। আপোনালোকে ভিডিঅ'টো চাই থাকিব। লগতে চেনেলটোত যদি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ কৃষকসকলৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে। ৰাজ্যৰ কৃষকসকলে লাভ কৰিব 10,000 কৈ টকা। বন্ধুসকল, প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিৰ জৰিয়তে এইবাৰ লাভ কৰিব আপোনালোকে 10,000 কৈ টকা। দেখিবলৈ পাইছে 6,000 প্লাছ 4,000, অৰ্থাৎ আপোনালোকে টোটেল লাভ কৰিব 10,000 কৈ টকা। যিসকল কৃষকে পূৰ্বতে কেইবাটাও ইনষ্টলমেণ্টৰ টকা লাভ কৰা নাই তেওঁলোকে এবাৰ নিজৰ ষ্টেটাছটো চেক কৰি লৈ ল'ব। বন্ধুসকল, লাভ কৰিব এইবাৰ আপোনালোকৰ বেংক একাউণ্টত পুনৰবাৰ 10,000 কৈ টকা। পি এম কিষাণৰ 14 নম্বৰ ইনষ্টলমেণ্টৰ লগতে আপোনালোকে 10,000 কৈ টকা লাভ কৰিব। কেন্দ্ৰীয় চৰকাৰ তৰফৰ পৰা এখন গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে আপোনালোকৰ কাৰণে। ৰাজ্যবাসীৰ কাৰণে দ্বিতীয় ডাঙৰ খবৰটো হৈছে ইডিৰ সঞ্চালকৰ কাৰ্যকাল বৃদ্ধি কৰাটো অবৈধ। কেন্দ্ৰীয় চৰকাৰে বৃদ্ধি কৰিব নোৱাৰিব ইডিৰ সঞ্চালক সঞ্জয় কুমাৰ মিশ্ৰৰ কাৰ্যকাল। মিশ্ৰৰ কাৰ্যকাল তৃতীয়বাৰৰ বাবে বৃদ্ধি কৰাটো আইনগতভাৱে অবৈধ বুলি ঘোষণা কৰিছে উচ্চতম ন্যায়ালয়ে। উচ্চতম ন্যায়ালয়ে মঙ্গলবাৰে কয় যে ই আইনগতভাৱে অবৈধ হলেও কাৰ্যকাল বৃদ্ধিৰ আইনী পৰিৱৰ্তন বৈধ। উচ্চতম ন্যায়ালয়ে সঞ্জয় মিশ্ৰৰ কাৰ্যকাল বৃদ্ধি কৰাৰ কেন্দ্ৰীয় চৰকাৰৰ আদেশ বাতিল কৰিছে। এতিয়া তেওঁক 31 জুলাইলৈকে পদত থাকিবলৈ অনুমতি দিয়া হৈছে। বিহাৰ গাবাইৰ নেতৃত্বত এখন বিচাৰপীঠে কয় যে 2021 আৰু 2022 চনৰ পৰা নৱেম্বৰ আদেশ অনুসৰি উত্তৰদাতা নং 2 সঞ্জয় কুমাৰ মিশ্ৰৰ কাৰ্যকাল এবছৰৰ বাবে বৃদ্ধি কৰা হৈছিল। সঞ্জয় কুমাৰ মিশ্ৰক 2023 চনৰ 31 জুলাইলৈ পদত থাকিবলৈ অনুমতি দিয়া হৈছে। এইদৰে শীৰ্ষ ন্যায়ালয়ে ইডি সঞ্চালকৰ কাৰ্যকাল বৃদ্ধিক প্ৰত্যাহ্বান জনোৱা আবেদন এটা গোচৰৰ ওপৰত ইয়াৰ আদেশ সংৰক্ষিত ৰাখিছিল। আদালতে কেন্দ্ৰক প্ৰশ্ন কৰিছিল যে এজন ব্যক্তি অবিহনে ইডি সম্পূৰ্ণৰূপে অকাৰ্যকৰী হ'ব নেকি। ৰাজ্যবাসীৰ কাৰণে 3 নম্বৰ ভয়ংকৰ খবৰটো হৈছে হিমাচল প্ৰদেশত শেহতীয়া বানত সামগ্ৰী ক্ষতি 4,000 কোটি টকাৰ। হিমাচল প্ৰদেশত প্ৰকৃতিৰ তাণ্ডৱ এতিয়াও অব্যাহত আছে। বিগত 3 দিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ বাবে ৰাজ্যখনত বান পৰিস্থিতিয়ে দেখা দিছে। পৰ্বতৰ পৰা সমভূমিলৈ এই বান পৰিস্থিতিৰ সৃষ্টি হৈছে। পৰ্বতৰ পৰা নামি অহা পানীয়ে নিজৰ বুকুত যি পায় তাকে সাৱটি তীব্ৰ সোঁতত বৈ গৈছে। এই বিপৰ্যয় বন্ধ হোৱাৰ যেন নামেই লোৱা নাই, ইফালে বতৰ বিজ্ঞান বিভাগে পৰৱৰ্তী 24 ঘণ্টাত ধাৰাসাৰ বৰষুণৰ ভৱিষ্যতবাণী কৰিছে, যাৰ বাবে ৰাজ্যৰ বহু ঠাইত পুনৰ ৰেড এলাৰ্ট আৰু য়েল্ল' এলাৰ্ট জাৰি কৰিছে। এনে পৰিস্থিতিত ধাৰাসাৰ বৰষুণৰ ফলত হিমাচলত অধিক ক্ষতি হোৱাৰ সম্ভাৱনা বৃদ্ধি পাইছেগৈ। ইফালে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং চুখুৱে কৈছে যে এতিয়ালৈকে সামগ্ৰিকভাৱে ৰাজ্যখনত 4,000 কোটি টকাৰ লোকচান হৈছে। বতৰ বিজ্ঞান বিভাগৰ য়েল্ল' এলাৰ্ট জাৰি পাহাৰীয়া ৰাজ্য হিমাচলক এই মুহূৰ্তত ধাৰাসাৰ বৰষুণৰ পৰা সকাহ পোৱাৰ কোনো লক্ষণ দেখা যোৱা নাই। বতৰ বিজ্ঞান কেন্দ্ৰই আগন্তুক 24 ঘণ্টাত হিমাচল প্ৰদেশৰ বহুতো জিলাত বৰষুণৰ বাবে ৰেড এলাৰ্ট আৰু য়েল্ল' এলাৰ্ট জাৰি কৰিছে। হিমাচলৰ চোলান, চিমলা, চিৰমৌৰ, কুল্লু, মাণ্ডি, কিন্নৰ আৰু লাহোল স্পিতি জিলাত ধাৰাসাৰ বৰষুণৰ বাবে ৰেড এলাৰ্ট জাৰি কৰা হৈছে। একে সময়তে বতৰ বিজ্ঞান বিভাগে উনা, হামিৰপুৰ, কাংৰা আৰু চম্পা জিলাত বৰষুণৰ বাবে য়েল্ল' এলাৰ্ট জাৰি কৰিছে। আনহাতে বতৰ বিজ্ঞান বিভাগে আগন্তুক 24 ঘণ্টাত মাণ্ডি, কিন্নৰ আৰু স্পিতি জিলাত বানপানীৰ বিষয়ে সতৰ্কবাণী জাৰি কৰিছে। ৰাজ্যবাসীৰ কাৰণে 4 নম্বৰ ডাঙৰ খবৰটো হৈছে মহ সন্ত্ৰাসবাদীৰ দৰে মাৰপিট কৰিছিল চিকিৎসালয়ৰ বিচনাৰ পৰা কলে অৰূপ কুমাৰ দত্তই। সদৌ মটক যুৱ ছাত্ৰ সন্মিলনৰ ডিব্ৰুগড় জিলা সমিতিৰ উপদেষ্টা অৰূপ কুমাৰ দত্তই সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ নাহৰহাকত হোৱা এক প্ৰতিবাদী কাৰ্যসূচীত আৰক্ষীৰ প্ৰহাৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা অৰূপ কুমাৰ দত্ত বৰ্তমান চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। ছাত্ৰ নেতাজনক মূৰ, কঁকাল আৰু পিঠিত উপৰজুপুৰি আৰক্ষীয়ে প্ৰহাৰ কৰাৰ গুৰুতৰ অভিযোগ উখাপন হৈছে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা ডিব্ৰুগড় লাহোৱাল
সমষ্টি বিলুপ্তকরণৰ বিৰুদ্ধে ডিব্ৰুগড়ৰ নাহৰহাকত শনিবাৰে সন্ধিয়া এক প্ৰতিবাদী জোৰ সমদল কাৰ্যসূচী গ্ৰহণ কৰিছিল ৰাইজে। কিন্তু গণতান্ত্ৰিক আন্দোলনত অংশগ্ৰহণৰ উদ্দেশ্যে ওলাই অহা মহিলা পুৰুষসকলৰ প্ৰতিবাদকাৰীক আৰক্ষীয়ে আক্ৰমণ চলাৰ অভিযোগ তুলিছিল প্ৰতিবাদকাৰীসকলে। এই প্ৰতিবাদস্থলীত আৰক্ষীৰ প্ৰহাৰত গুৰুতৰভাৱে আহত হৈছে সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলনৰ ডিব্ৰুগড় জিলা সমিতিৰ উপদেষ্টা অৰূপ কুমাৰ দত্ত। আনহাতে আটক কৰাৰ পিছতো অৰূপ দত্তক আৰক্ষীয়ে থানাৰ ভিতৰত প্ৰচণ্ড মাৰপিট কৰাৰ অভিযোগ উত্থাপন কৰিছে নেতাজনে। আহৰহাকত শনিবাৰে ৰূপায়ণ কৰা জোৰ সমদল কাৰ্যসূচীত আৰক্ষীৰ প্ৰহাৰত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলনৰ ডিব্ৰুগড় জিলা সমিতিৰ উপদেষ্টা অৰূপ কুমাৰ দত্ত। সোমবাৰে হঠাৎ আহত দত্তৰ স্বাস্থ্যৰ অৱনতি ঘটাত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে নেতাজনক। প্ৰশাসনৰ তত্বাৱধানত ডিব্ৰুগড় অপেক্ষা হস্পিটেলত বৰ্তমান চিকিৎসাধীন হৈ আছে ছাত্ৰ নেতাগৰাকী। আৰক্ষীৰ প্ৰহাৰত নেতাজনৰ কাণৰ পৰ্দা ফাটি যোৱা বুলি অৱগত কৰিছে নেতাজনে। এই ক্ষেত্ৰত তাৎক্ষণিকভাৱে এক জটিল অস্ত্ৰোপচাৰ কৰিব লাগিব বুলি জানিব পৰা গৈছে। ৰাজ্যবাসীৰ কাৰণে আন এটা ভয়ংকৰ খবৰ হৈছে কেবিনেট দপ্তৰ সন্দৰ্ভত মুখ্যমন্ত্ৰী শিন্দেক সাক্ষাৎ দুই উপ মুখ্যমন্ত্ৰীৰ। মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নবিছ আৰু মুখ্যমন্ত্ৰী একনাথ শিন্দেৰ মাজত কেইদিনমান পূৰ্বে হোৱা মাজনিশাৰ বৈঠকক লৈ এতিয়াও চৰ্চা চলি আছে। বৰ্তমান এই আলোচনাত অজিত পাৱাৰকো অন্তৰ্ভুক্ত কৰা হৈছে। সোমবাৰে মাজনিশা দেৱেন্দ্ৰ ফাড়নবিছ আৰু অজিত পাৱাৰে মুখ্যমন্ত্ৰী একনাথ শিন্দেৰ বৰকা স্থিত বাসগৃহত উপস্থিত হয়। সূত্ৰমতে তাত দেৱেন্দ্ৰ ফাড়নবিছ, অজিত পাৱাৰ আৰু একনাথ শিন্দেৰ মাজত এক দীঘলীয়া আলোচনা হৈছে। বৈঠকত মন্ত্ৰীসভাৰ দপ্তৰ বিতৰণ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ সৈতে আলোচনা হয় বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে NCP মহাৰাষ্ট্ৰ শাসনলৈ অহাৰ পিছত ৰাজ্যখনৰ ৰাজনীতিত এক ডাঙৰ ধুমুহাৰ সৃষ্টি হৈছে। ইতিমধ্যে শিৱসেনা আৰু BJPৰ নেতাসকল মন্ত্ৰী পদক লৈ অসন্তুষ্ট হৈছে। শেহতীয়াভাৱে NCPৰ 9 বিধায়কে মন্ত্ৰীত্ববৰ শপত গ্ৰহণ কৰিছে, যিয়ে BJP আৰু শিৱসেনাৰ মাজত অসন্তুষ্ট তীব্ৰ কৰি তুলিছে। একনাথ শিন্দেৰ বহু গুণমুগ্ধ এই সিদ্ধান্তত বিচলিত হৈছে। আনহাতে NCPৰ দপ্তৰ বিতৰণ সন্দৰ্ভত দেৱেন্দ্ৰ ফাড়নবিছ আৰু একনাথ শিন্দেৰ মাজত যথেষ্ট সংঘাত আছে। NCPৰ বিত্ত বিভাগ দিয়াক লৈ শিৱসেনা গোটত অসন্তুষ্টিৰ সৃষ্টি হোৱা বুলি চৰ্চা চলিছে। ৰাজ্যবাসীৰ কাৰণে আন এটা ডাঙৰ খবৰ হৈছে কেইবাটাও সমষ্টিৰ নাম সলনি কৰাৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰৰ। দৰং হ'ব ভৈৰৱকুণ্ড, গুৱাহাটী হ'ব প্ৰাগ জ্যোতিষপুৰ। অহা 20 জুলাই তাৰিখে অসমলৈ সমষ্টি পুনৰ নিৰ্ধাৰণৰ ৰাজহুৱা শুনানি ল'বলৈ আহিব দেশৰ নিৰ্বাচন আয়োগৰ দল। ইফালে এতিয়াও অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ উত্তাল হৈ আছে সমগ্ৰ অসম। নিৰ্বাচন আয়োগে ব্যাপক সাল সলনি ঘটাইছে বহু সমষ্টিৰ। নোহোৱা হৈছে পুৰণা সমষ্টি, সৃষ্টি হৈছে নতুন সমষ্টিৰ। তাৰ মাজতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰে আগবঢ়াইছে সমষ্টিৰ নাম সলনিৰ প্ৰস্তাৱ। আগবঢ়াইছে অসমৰ 2টা লোকসভা সমষ্টি আৰু 10টা বিধানসভা সমষ্টিৰ নাম সাল সলনিৰ। প্ৰস্তাৱিত সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ গুৱাহাটী আৰু দৰং লোকসভা সমষ্টিৰ নামৰ পুনৰ নিৰ্ধাৰণৰ পক্ষপাত কৰিছে ৰাজ্যৰ BJP চৰকাৰে। সেই অনুসৰি গুৱাহাটীৰ লোকসভা সমষ্টিৰ নাম প্ৰাগ জ্যোতিষপুৰ আৰু দৰং লোকসভা সমষ্টিৰ নাম ভৈৰৱকুণ্ড ৰখাৰ বাবে দেশৰ নিৰ্বাচন আয়োগলৈ প্ৰস্তাৱ আগবঢ়াইছে। কেৱল লোকসভা সমষ্টিয়েই নহয়, খচৰাত উল্লেখ থকা 10টাকৈ বিধানসভা সমষ্টিৰ নাম সলনিৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰৰ। ইতিমধ্যে এই প্ৰস্তাৱ ৰাজ্য চৰকাৰে নিৰ্বাচন আয়োগলৈ প্ৰেৰণ কৰিছে। ৰাজ্য চৰকাৰৰ যোৱা কেবিনেটৰ বৈঠকত এই প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে। অভিষেক 2টা সমষ্টিৰ অন্তৰ্গত হবলগীয়া অঞ্চলৰ ঐতিহ্য আৰু আৱেগ অনুমতিৰ প্ৰতিয়ে সন্মান জনাই অসম চৰকাৰে প্ৰস্তাৱ গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই একতাৰ যোৰহাটত ইংগিত দিছে সোমবাৰে। 10টা বিধানসভা সমষ্টিৰ ভিতৰত মৰাণ সমষ্টিৰ নাম খোৱাং, লগতে ভট্টদ্ৰ সমষ্টিৰ নাম ধিং আৰু ভট্টদ্ৰ সমষ্টিক নগাঁও সদৰ সমষ্টিৰ অন্তৰ্ভুক্ত কৰাৰ প্ৰস্তাৱ লৈছে ৰাজ্য চৰকাৰে। শোণিতপুৰ বিধানসভা সমষ্টিৰ নাম বৰনগৰ কৰাৰ প্ৰস্তাৱ আগবঢ়াইছে ৰাজ্য চৰকাৰে। গোবৰ্ধন সমষ্টিৰ নাম মানা কৰাৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰে আগবঢ়াইছে। ডিমা হাছাও সমষ্টিৰ নাম পূৰ্বৰ দৰে হাফলং ৰখাৰ বাবে ৰাজ্যিক কেবিনেটে নিৰ্বাচন আয়োগলৈ প্ৰস্তাৱ আগবঢ়াইছে।